dari si Samsung. Ekdom tanah sih tuh kan, kan? Muda ya, heboh gak lah, ya lo gak disuruh husband oke dia. Betul tuh Ben, raja gua Ben, sobek udah mau pada husband. Iko elephant tengah beli kan gak mau nak kau. Hai bunuh bio call, soal ketemu dengan suara tuh mau kitchen YouTube channel lo. Ya deh sini aja kursu lo ya suara. Aji bunuh ya kau suka nih. Langsung kami mau paruh nih mau. Mudah ya, kok lalu ya lo gak disuruh husband oke dia. Betul tuh Ben, raja gua Ben, sobek udah mau pada husband. Sobek no, mau yang paruh kok? Mau, itu karena sanspe pura bojo aja kan, husband. Pura bojo Ben, mau Ben punya di lemu kaya aja. Husband no kok, tenang lah aja pak. Raja gua dulu tuh bani. Oh. Baru tiga sih, jonya bojo, belaga bojo hari ini dia apa jilid? Nah, lah poti permesa kok? পতি পরমেশ্বর করি রাখা নাই তুমি পতি পরম খেসর বনাই দে একখরাহি পালু আৰু আৰু উলাব না খান্দো আৰু বলা ঘৰলে যাম ইয়া সকিয়াকে ক ককাল ঘাম মাটিত পিল কিন্তু খাবলে মানে পাও তোমাক দিম না হয় হব ভিডিও দেখুৱাম না হয় দিম দে নে থাকি যাকন খাইব হেক কৰি থাকি যাকন হে দিয়ে ম একদম অত্যাচাৰ কৈছনে খাইব বাছি গলে নিজৰ ভাগ বাটিত জি এপিছ বাছিব এটো দি জ পুখুরি পানি চাইছানে একেবারে হাঁহে নামি গুদালি পেলালে কেইটা অকন পানি আছিলে বামান ধুব লাগিব জুকুৰা জ্বলাই লওঁ এতিয়া বাহিৰতে পাতিছোঁ বাহিৰত বনালে সুবিধা হয় বাহিৰত বনালে এটোৱে সুবিধা হয় যে তোমাৰ লাইটৰ সুবিধা নাই বুলি কৈ দিলেই হ'ল ভালকৈ পোহৰ নাই ভিডিঅ'ত সঁচা কথাটো ক'বলৈ বৰ টান পায় মোক 10 টকা এটা দিলেই মই সঁচা কথা নক'লোহেঁতেন এই জুচলাটো পুৰিব জুকুৰা ফাইনেলি জ্বলিলে আৰু কেৰাহী পাতি লওঁ সিজিবলৈ দিওঁ এতিয়া কিমান দেৰি লাগে এতিয়া মই ক'ব নোৱাৰোঁ দেই এতিয়া ঢাকনিখন মাৰি থৈ দিওঁ মৰো দি লৈছোঁ এতিয়া মই মচলাখিনি দি লওঁ জিৰা ধনিয়া গোটেই জালুক আছে এতিয়া দি লওঁ জলকীয়া কচু গুচাই হাতখিনি ক'লা হ'ল এতিয়া পানী অলপ দি লওঁ কচুখিনি এতিয়া গুচাই লওঁ ঠাণ্ডা হৈ গ'ল সিজাই দিলে এনেকুৱা অট'মেটিক গুচি যায় সকলোখিনি কচু গুচা হৈ গ'ল বাকলিহে বেছি ওলালে কচু কম ওলালে দেই কচু কম ওলাবই নোলাব কি খাই আছে গম পাই নাই আপোনালোকে খাই আছে আৰু মোক এতিয়া গুচাব লগাইছে লাষ্টত নোৱাৰি এনেই উস্তাদি এনেই উস্তাদি যেন কাম নাই লগাইছোঁ আকৌ খাবলৈ তেনেহে এইটো কেনেকুৱা কথা হ'ল মোক বনাই মেলি খুৱাব লাগে খুৱাম নহয় কৰিব লাগিব এইটো কৰি পিনিতো মই নিজেও কৰি খাব পাৰোঁ তোমাক এনেই ইমান টকা দি আনিছোঁ নেকি অহ বিয়া পাতি এনেই আনিছোঁ গাইজ আজি আপোনালোকে জানিব অলপ গিয়া এটা সাধাৰণ জ্ঞানৰ প্ৰশ্ন কৰিম এই প্ৰশ্নটোৰ উত্তৰটো চাব কেনেকুৱা হয় দেই শুনাচোন কথা এটা সুধিছোঁ দেই ঔটেঙাটোক ইংৰাজীত কি কয় এলিফেণ্ট আৰু আৰু এলিফেণ্ট টেঙা বুলি কয় নকয়
নতুন এটা শব্দ শিকিলো দেই ও টেঙাটোক ইংৰাজীত এলিফেন্ট টেঙা বুলি কয় নকয় এলিফেন্ট এপল কাখিনি ঠেতাই লম ঠেতাই ললে মশলাখিনি হুমাই যাব ও টেঙা কেৰাহি গৰম হৈ গল এতিয়া তেল দি লছো তেল গৰম হৈ গল এতিয়া পিয়াজ দি লম পতে হৰিয় দি দিছো হৰিয় দিলে ও টেঙা হুৱা এটা আহে মছলা হৈ গ'ল এতিয়া প্ৰথমতে ঔটেঙাখিনি ভাজি লওঁ এতিয়া 20 মিনিটমান থৈ দিওঁ উতল এটা অহাৰ পিছতে হৈ যাব এয়া সব উতল এটা অহাৰ পিছত ইমান ধুনীয়াকৈ হৈ গ'ল এতিয়া নমাই দিওঁ এয়া সব গ্ৰেভিখিনি কিমান ডাঠ হৈছে তো গাইজ অবশেষত আমাৰ খানা খোৱা সময়টো আহি পৰিলে আৰু অলৰেডি চব্জি হৈ গৈছে ঔটেঙা আৰু বনৰীয়া কচুৰ তৰকাৰী লগতে মই এয়া পিঁয়াজ লৈ লৈছোঁ কেঁচা জলকীয়া আৰু ভাত গতিকে দেৰি নকৰি আহকচোন খোৱাটো আৰম্ভ কৰোঁ আৰু গ্ৰেভিটো এনেই চুই চাবলৈ কিন্তু বহুত ধুনীয়া হৈছে একদম ভাল মানে এনেই কৈছোঁ এয়া বহুত ধুনীয়া হৈছে গ্ৰেভিৰ লগত বহুত সোৱাদ হৈছে তো গাইজ প্ৰথম বাইটটো গ্ৰেভিৰ লগত ট্ৰাই কৰিলোঁ এইবাৰে ঔটেঙা পিচ খাইছা হয় নেকি কেনেকুৱা হৈছে চাওঁচোন বহুত ধুনীয়া হৈছে ঔটেঙাটো বুঢ়া হৈ যোৱাৰ বাবে মিঠা সোৱাদ এটা হৈছে বহুত বেছি ভাল হৈছে মানে গতিকে মই খোৱাটো আৰম্ভ কৰোঁ আপোনালোকেও এনেকৈ বনাই খাই চাওঁচোন বহুত ধুনীয়া হৈছে এটা খুবেই সোৱাদ লগা ৰেচিপি